নমস্কাৰ আৰম্ভ কৰিছো বিয়লি খবৰ ষ্টুডিঅ'ত মোৰ স্মিতা আৰম্ভণিতে ব্ৰেকিং নিউজ শিৱসাগৰত অখিল গগৈ দেৱব্ৰত শইকীয়াৰ ভূপেন বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু বিজেপি নেতা ময়ুৰ বৰগোহাঁইৰ তিনি বিৰোধী নেতাৰ বিৰুদ্ধে মানহানিৰ গোচৰ ময়ুৰ বৰগোহাঁইৰ শিৱসাগৰ ন্যায়িক দণ্ডাধীশৰ আদালতত ৰুজু হৈছে গোচৰ এটা বিশেষ ভিডিঅ'ক লৈ চৰ্চাত আছিল বিজেপি নেতাগৰাকীৰ নাম ময়ুৰ বৰগোহাঁইৰ বিৰুদ্ধে বৰপেটাত ৰুজু হৈছিল দুটাকৈ গোচৰ কেইজনমান মিয়া শ্ৰমিকক মাৰপিট কৰাৰ লগতে পোন্ধৰ লাখ টকা আদায় নিদিয়াৰো অভিযোগ তুলিছিল ময়ুৰ বৰগোহাঁইৰ বিৰুদ্ধে তাৰপিছতে বিষয়টোত লৈ সৰব হৈছিল অখিল গগৈ দেৱব্ৰত শইকীয়া আৰু ভূপেন বৰা আৰু ইয়াৰ পিছতে বৰ্তমান শিৱসাগৰত অখিল গগৈ দেৱব্ৰত শইকীয়া ভূপেন বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে বিজেপিৰ নেতা ময়ুৰ বৰগোহাঁই তিনি বিৰোধী নেতাৰ বিৰুদ্ধে মানহানিৰ গোচৰ ৰুজু কৰিছে ময়ুৰ বৰগোহাঁই শিৱসাগৰত ন্যায়িক দনাধীশৰ আদালতত ৰুজু হৈছে গোচৰ বিৰোধী দলৰ দলপতি দেৱ শইকীয়া ডাঙৰীয়াৰ ওপৰত শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গৈ পদ আৰু অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰপদ যি তেওঁলোকে মিছা অভিযোগ আনিছে তাৰ ওপৰত আমি ৰিফৰ্মেশ্যন দিছে তেওঁলোকে যিটো মিছা অভিযোগ আনিছে আৰু তেওঁলোকে মিছা অভিযোগৰ যোগেদি সাম্প্ৰদায়িক সংগ্ৰহৰ সৃষ্টি কৰা যি পৰিৱেশ সৃষ্টি কৰিছে তাৰ ওপৰত আমি গোটেইখিনি ৰাখিছোঁ আৰু চাৰিটা বজাত আমি প্ৰেছ মিটো ৰাখিছোঁ এইটো যে সম্পূৰ্ণ তেওঁলোকে ভুল তথ্যৰে গোটেইখিনি যে ৰাইজৰ আগত দাঙি ধৰিছে সেইখিনি আমি গোটেইখিনি প্ৰমাণিত কৰি দিম যিহেতু মই ভাৰতীয় জনতা পাৰ্টীৰ দায়িত্বত আছোঁ গোটেই বিষয়বস্তুটো মই চালি যাই চাই আছোঁ কোনে কি কৈছে কি নাই কয় আৰু কোনটো আধাৰত তেওঁলোকে গোটেই কথাখিনি কৈ আছে আৰু ইতিমধ্যেই তেওঁ দুখন এজাহাৰ ৰুজ হৈছে এখন এজাহাৰ কথাত কোনো উল্লেখ কৰা নাই যিখন প্ৰথম এজাহাৰ আছিলে তাততো কাৰো নামেই উল্লেখ নাই না পইচাৰ কথা আছে না হেৰি মোৰ নামৰ কথা আছে কোনো একো উল্লেখেই নাই যিটো এজাহখন সম্পূৰ্ণ মেনুপুলেট কৰি তেওঁলোকে ৰোজ কৰিছে গতিকে সেই সন্দৰ্ভত সম্পূৰ্ণ তথ্য সহকাৰে মই পেচমিটত দাঙি থৈ

এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে ৰুজু কৰিছে বৰগোহাঁই গোচৰ আৰু যে কাণ্ড সংঘটিত হোৱাৰ তাৰ পিছতে শিৱসাগৰ তথা উজনি অসমৰ ত্ৰিশটা জাতীয় জনগোষ্ঠীয় সংগঠনে এৰ মিয়া হতা অভিযান আৰম্ভ কৰিছিলে উজনি অসমৰ পৰা মিয়া উজন মিয়াই উজনি অসম যাতে ত্যাগ কৰে তেনেধৰণে ভাষ্য প্ৰদান কৰিছিলে এসপ্তাহৰ ভিতৰত তেওঁলোকক আঁতৰি যাবলৈ কোৱা হৈছিলে উজনি অসম এৰি তাৰপিছতে এ একাংশ দল সংগঠনে মিয়াৰ আচলতে যিবিলাক সন্দেহযুক্ত মিয়া সন্দেহযুক্ত বাংলাদেশী যিবিলাকত ভাড়াঘৰত আছিলে ভাড়াঘৰত গৈ গৈ তেওঁলোকে অভিযান চলাই তেওঁলোকক এসপ্তাহৰ সময় দিয়া হৈছিলে যে তেওঁলোকে এৰ উজনি অসম এৰিব লাগে কিন্তু এই কাৰ্যসূচী লৈ থকাৰ সময়তে এটা ভিডিঅ' ভাইৰেল হৈছিলে এৰ সেই ভিডিঅ'টো নিশা যে নিশা তোলা এটা ভিডিঅ' ভিডিঅ'টো কেইগৰাকীমান পৰিলক্ষিত হৈছিলে আৰু আটাচু জিন্দাবাদ আছো জিন্দাবাদ বিল আচি থানা জিন্দাবাদ বুলি তেওঁলোকক চিঞৰি শ্লোগান দিবলৈ কোৱা হৈছিলে তাৰ পিছতে সেই ঘটনাটো যেতিয়া ভাইৰেল হৈছিলে তেতিয়া শিৱসাগৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱ আৰু জিলা আৰক্ষী অধীক্ষক শুভজ্যোতি বৰাই সেইদিনা এৰ তাৰ পিছতে স্পষ্ট কৰিছিলে ৰাজহুৱাকে যে এই ভিডিঅ'টো শিৱসাগৰ জিলা শিৱসাগৰ জিলাৰ ভিডিঅ' নহয় বা এনেধৰণৰ কোনো ঘটনা সংঘটিত হোৱা নাই মাৰপিটৰ অভিযোগ আছিল ময়ুৰ বৰগোহাঁইৰ বিৰুদ্ধে শ্ৰমিকক সেয়া সত্য নহয় নেকি সেই বিষয়ে প্ৰথমেই শিৱসাগৰ জিলা প্ৰশাসন আৰক্ষীয়ে স্পষ্ট কৰিছিলে যে সেয়া সেই ভিডিঅ'টোৱে শিৱসাগৰ জিলাৰ নহয় তাৰপিছতে কিন্তু পৰৱৰ্তী সময়ত দেখা গল যে জিলা প্ৰশাসনে সেই অস্বীকাৰ কৰাৰ পিছতো কিন্তু এ সেই যিগৰাকেইগৰাকীমান ভিডিঅ'টো থকা কেইগৰাকীমান ব্যক্তিয়ে গৈ প্ৰথমে এজাহাৰ দাখিল কৰিছিলে তাত প্ৰথমে তেওঁলোকে কোনো ময়ো বগাৰ কথা উল্লেখ কৰা নাছিলে কিন্তু তাৰপিছত দেখা গল শ্বেৰমান আলি বিধায়ক শ্বেৰমান শ্বেৰমান আলীয়ে এই সন্দৰ্ভত বিধানসভাটো উত্থাপন কৰিছে বিধানসভাৰ তেওঁ চৌহদৰ বাহিৰতো চৌহদতো বিস্তাৰ লৈ তেওঁ প্ৰতিবাদ কৰিছে ময়ূৰ বৰগোহাঁই এই কাণ্ড কৰিলে বুলি সেই একেটা সুৰতে কেইবাগৰাকীও বিধায়কে তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰে গতিকে দেখা গল যে তিনিগৰাকীৰ বিৰুদ্ধে আজি এৰ মানহানি গোচৰ তৰিছে ময়ূৰ বৰগোহাঁই কিন্তু শ্বেৰমান আলীয়েও কৈছিলে শ্বেৰমান আলিকে ধৰি আৰু কেইবাগৰাকীও নেতাই কৈছিলে কিন্তু তেওঁলোকৰ বিষয়ে বিৰুদ্ধে মানহানি গোচৰ তৰা বুলি উল্লেখ এই মুহূৰ্তলৈকে কৰা নাই ময়ূৰ বৰগোহাঁইয়ে অলপ সময়ৰ পিছতে এখন সংবাদমেল সম্বোধন কৰিব জনাব কিন্তু এই মুহূৰ্তলৈকে আমি ইতিমধ্যে জনাইছো তিনিগৰাকী ৰাজনৈতিক নেতাৰ বিৰুদ্ধে মাননি গোচৰ ধৰিছে আৰু প্ৰশাসনে অনাগত সময়ত কি পদক্ষেপ লব সেয়া লক্ষণীয় হব কিন্তু শিৱসাগৰ জিলা আৰক্ষী অধীক্ষক আৰু জিলা আয়ুক্ত ইতিমধ্যেই এটা ভিডিঅ' তেওঁলোকে বাৰ্তা প্ৰেৰণ কৰি সকলোকে অৱগত কৰিছিলে যে এইটো ভিডিঅ' শিৱসাগৰ জিলাত সংঘটিত হোৱা কাণ্ড বা আহ চৰাইদেউ জিলাত হোৱা কাণ্ড নহয় বুলি তেওঁলোকে কৈছিলে তাৰ পিছত এই অভিযোগৰ আৰক্ষীয়ে কি তদন্ত কৰে সেয়া লক্ষণীয় হব কিন্তু আজি এই মুহূৰ্তত ময়ূ বৰগোহাঁই তেওঁক এটা স্পষ্টীকৰণ দিছে যে তেওঁ এই কাণ্ড সংঘটিত কৰা নাই যাৰ বাবে তেওঁ আহ মানহানি গোচৰ তৰিছে বুলি তেওঁ স্পষ্ট কৰিছে ময়োহাই ধন্যবাদ জনাইছো প্ৰদীপ আপোনালোক মহানগৰী জালুকবাৰীত ৰেলৱেৰ উচ্ছেদ অভিযান ৰেলৱেৰ ভূমিত অবৈধভাৱে বাস কৰি আহিছিলে একাংশ লোকে জালুকবাৰীৰ বিশ বিঘা ভূমি ৰেল বিভাগে দিছিল অসম চৰকাৰক ৰেলৱেৰ ভূমিত বসবাস কৰি আছিল একাংশ লোকে ভূমি বেদখলমুক্ত কৰাৰ বাবে চলিছে উচ্ছেদ অভিযান মহানগৰীৰ জালুকবাৰীত ৰেলৱেৰ উচ্ছেদ অভিযান অব্যাহত আছে ৰেলৱেৰ ভূমিত অবৈধভাৱে বাস কৰি আহিছিল একাংশ লোক জালুকবাৰীৰ বিশেষক ৰেলৱেৰ ভূমিত বসবাস কৰি আছিলে আমাক ইয়াতে এটা নটিছ দিছিল হা নটিছ মানে কি তেওঁলোকৰ আপোনাৰ ৰেলৰ মাটি বুলিয়ে আমাক ন'টিছ দিছিল কিন্তু প্ৰায় চল্লিশ বছৰকে ইয়াতে বসবাস কৰি আছো অৰ্থাৎ চৰকাৰক অনুৰোধ জনাও যে আমিতো খিলঞ্জীয়া অসমীয়া মুছলমান খিলঞ্জীয়া অসমীয়া মুছলমান ইয়াতে ধৰণৰ কোনো ধৰণৰ মোৰ ঘৰত নলবাৰী কিন্তু মোৰ আজি ল'ৰা ছোৱালী ইয়াতে হ'ল মই ইয়াতে বিয়া বাৰু কৰিলোঁ ল'ৰা ছোৱালী হ'ল প্ৰায় চল্লিছ পঞ্চল্লিছ বছৰ মই ইয়াত থাকিলোঁ মই বুঢ়া হৈ গ'লো মোৰ পৰাই ষাঠি পাৰ হৈ গ'ল এতিয়া ষাঠি বছৰ বয়সক লৈ কোনো ধৰণৰ হাংামা অহা নাই গতিকে আমি যদি আমি যদি ইয়াতে কোনো ধৰণৰ নাগৰিকত্ব পাই ইয়াতে নাগৰিকত্ব আছে মোৰ ইয়াতে ভোট আছে আমাৰ জালুকবাৰী সমষ্টিৰ তেখেতে তেখেতে সিএম আমার জালুকরি সমির কেন্ডিডেট এখন গাড়ি তখেতর হেড অঞ্চল আমি বাস করো মানে হে থাকি আমি ভোট দিয়েছি গতি ভোট দিয়ে ক্ষেত্রে আমার অল্প নিশ্চয় বিবেচনা করব লাগছিল। কিন্তু যেহেতু এই মাটি মাতি লিস বিঘা মাতি তো লোক আমি বেয়া না যিনি বিশ বিঘার বাহিৰত মাতি আছে সেইখিন মানুষ অন্তত থাকার কারণে একটা আশ্বাস দিবেন কিন্তু দিয়া নাই আজি কি আজি তিনি বার মানি পেলে মানুষ অযথা হারশাস্তি করে আছে খাওয়া নাই লো নাই কোনো ধরনের বস্তু বান্ধি তুতলা বান্ধি রাস্তা আছে বেচারা হাতে কিন্তু কোনো ধরনের প্রটেকশনও করা নাই এতিয়াও কৃত্ৰিম বানৰ কবলত মহানগৰীৰ একাংশ পথ প্ৰখৰ ৰোডতো জুৰি পাৰত কৃত্ৰিম বানত বুৰ গৈ আছে পথছোৱা যাৰ বাবে যাতায়তৰ ক্ষেত্ৰত জমৰ যাতনা ভুগিবলগীয়া হৈছে অঞ্চলবাসীয়ে বহু ঠাইত পথৰ আৰু নলাৰ মাজত থকা গাৰ্ডৱাল খহি পৰিছে বাঁহৰ বেৰ দিয়েই দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই বানত ডুব গৈ থকা জৰাজীৰ্ণ পথছোৱা মেৰামতি কৰিবলৈ আহৰি নাই পৌৰ নিগম তথা জি এম ডি এ কৰ্তৃপক্ষৰ কৃত্ৰিম বানৰ সৃষ্টি হয় সমগ্ৰ গুৱাহাটী মহানগৰী কিন্তু আজি আমি দেখুৱাম এক ব্যতিক্ৰমী দৃশ্য নাই বৰষুণ নাই কোনো বৰষুণৰ সম্ভাৱনা কিন্তু তাৰপিছতো মহানগৰী এটা বিশেষ পথত দেখিবলৈ পোৱা গৈছে একাটো পৰ্যন্ত পানী কৃত্ৰিম পাণৰ মাজেৰে ৰাজপথৰ ওপৰত সৃষ্টি হৈছে একাটো পৰ্যন্ত পানী আৰু সেই পানী সেই লেতেৰা পানীত গচকি কিনে অঞ্চলবাসীয়ে আহিবলগীয়া হৈছে আহ যাহ কৰিবলগীয়া হৈছে যাতায়ত কৰিবলগীয়া হৈছে আনি একাংশ লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কোনো বৰষুণ নাই তাৰপিছত কিন্তু আপোনালোকৰ যিটো মূল পথ এই পথত কিন্তু এনেদৰে একাঠু পৰ্যন্ত পানী হৈছে অহা যোৱাত বিভিন্ন সময়ত অসুবিধাৰ সৃষ্টি হৈছে আপোনালোকৰ কি ক'ব এইটো বিষয়ত মই ক'ব লগা হ'লে একচুৱেলি আগতে এনেকুৱা পানী হোৱা নাছিল আজি দহ বছৰমানৰ পৰা কৰণ বাঢ়ি আহিছে পানীটো ইয়াত বিভিন্ন ধৰণৰ পুঁটিবিলাক ইয়াত পেলাই দিছে আমাৰ দেখিছে নালাটো অকণমান আৰু বৃহৎ আকাৰৰ পানী ইয়াত সংযোগ কৰি দিছে যিটো ন মাইল মেঘালয়ৰ পৰা অহা পানীৰ যিটো জুৰি আচল আচল জুৰি যিটো ইয়াত সংযোগ কৰি দিয়া হৈছে সেই সংযোগ কৰি দিয়াৰ ফলত সেই জুৰিখিনি বহন ক্ষমতা নাই তিনি ফুট আঢ়ৈ ফুট বহল এটা নালাই দি কেনেকৈ ইমান সিউজ পানীখিনি যাব গতিকে যাব নোৱাৰিলে ক'ত যাব সেই পানীখিনি ৰাস্তাটো উঠি আহিছে ইতিমধ্যে ৰাস্তাটো দিনাখনে কিমান তাৰিখে মই পাহৰিলোঁ যিটো বানপানী হৈছিল আমাৰ ঘৰৰ ভিতৰতে একাটো পানী হা পাঁচ ফুট এশ ঘৰৰ ওপৰতো একাটো পানী গতিকে এই পানীটো যেতিয়া বোকা পানী আহিলো সমস্ত এই নালাটো বাম হৈ গ'ল বাম হৈ এতিয়া ৰাস্তাৰ ওপৰে ওপৰে এটা নদী টাইপ হৈ গৈছে এই নদী দুটা ৰাস্তাৰ ওপৰে ওপৰে পানী গৈ আছে নালাইদি নাযায় এতিয়া পানী ছাত্ৰ ছাত্ৰী বা অফিচ কোনো যাব নোৱাৰোঁ যেতিয়া পানী হ'বতে ইয়াত একাঠু একাঠুটো বাদে একাঠুত পানীত খোজকাঢ়ি যাব পাৰোঁ কিন্তু এক বুক পানী হয় এক বুক পানীত কেনেকৈ যাব আমি এই বিষয়ত অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাক তিনিখন মেমাৰৰ নাম দিছোঁ আমি কাউঞ্চিলাৰক জনাইছোঁ আমি পি ডব্লিউ অফিচত জনাইছোঁ এতিয়া বাৰ বাৰ আমি কৈ আছোঁ যে জুৰিটো চাফ কৰি দিব লাগে পানীটো জুৰি দি নাযায় ৰাস্তাইদি গৈ আছে মই আজি দুবাৰ ফোন কৰিছোঁ ইঞ্জিনিয়াৰ মুনীন্দ্ৰ ডেকা তেওঁক ফোন মাৰিছোঁ তেওঁক ফোনটো নুঠায় এইখিনি চাফ কৰি অন্ততঃ পানী যোৱাৰ ব্যৱস্থাটো কৰি দিব লাগে কাউঞ্চিলাৰক ফোন মাৰোঁ কাউঞ্চিলাৰকৈ আমি ইঞ্জিনিয়াৰক ক'ম এতিয়া কোনে কৰিব কামটো এই ৰাইজৰ কামটো কোনে কৰিব না পি ডব্লিউ কৰিব না জি এম চি কৰিব

কিন্তু আণ্ডাৰগ্ৰাউণ্ড ড্ৰেইন হ'ব বুলি আমি গম পাইছিলোঁ আৰু সেই আণ্ডাৰগ্ৰাউণ্ড ট্ৰেইনটো কিয় নহ'ল সেইটো আমি আপোনিলোঁ এতিয়ালৈকে হোৱা নাই আৰু এতিয়া কিবা এটা কৰিলে ভাল হয় চৰকাৰে আৰু বেষ্ট হয় যদি পানীটো ডাইভাৰ্ট কৰি লৈ যায় এই যদি মেঘালয়ৰ পৰা নিব নোৱাৰে তেতিয়াহ'লে আমাৰ যে ইয়াত ছাগলী বজাৰ এখন আছে পুৰবী ডায়েৰীৰ পিছফালে পুৰবি ডায়েৰীৰ পিছফালেৰেও যদি হাইৱে লৈ লৈ যায় এই হাইৱেৰে আপোনাৰ দক্ষিণফালেৰে লৈ গ'লে শিলসাক সন্মুখত মহিলা আৰক্ষীয়ে এই পৰ্যন্ত ঘটনা সন্দৰ্ভত তদন্ত নকৰাৰ অভিযোগ উঠিছে গোচৰ ৰুজু কৰিয়ে আৰক্ষীয়ে দায়িত্ব সামৰাৰ অভিযোগ মহিলা আৰক্ষীগৰাকীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী জনোৱা হৈছে ব্যৱস্থা নললে ভয়াৱহ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়া হৈছে বা বুধবাৰে যি ঘটনা ঘটিল তাৰ সন্দৰ্ভত আমি সিদিনাখনেই এখন এহ এজাহাৰ দিলোঁ কিন্তু আজিলৈকে আমাৰ এজাহাৰখন এতিয়ালৈকে ৰেজিষ্টাৰ হোৱা নাই আৰু আমাৰ ষ্টেটমেণ্টটো লোৱা নাই আৰু তেওঁলোকেও আমি ইয়াতে আহিছিলোঁ মেডিকেল আমি নিজে কৰিম বুলি কৈছিলোঁ লিখিত ৰূপত দি থোৱা আছে যে আমি মেডিকেলটো নিজে কৰিম যিহেতুকে পুলিচৰ ওপৰত আমাৰ কোনো ধৰণৰ নাই তেনে ক্ষেত্ৰত এতিয়া যিহেতু আহিছোঁ ইয়াত অ' চি নাই কাৰণে আমাৰ কোনো ষ্টেটমেণ্টো নলয় আৰু আমাৰ হেৰিটো কেছটো মানে ৰেজিষ্টাৰ নকৰে মানে যেতিয়ালৈ অচি আহিব তেতিয়াহে মানে আমাৰ কামখিনি হ'ব লাজ লগা কথা যে এগৰাকী আৰক্ষীয়ে এগৰাকী প্ৰতিবাদকাৰীক আক্ৰমণ কৰিছে এতিয়া কথাটো হৈছে আমিতো তাত গণতান্ত্ৰিকভাৱে আন্দোলন কৰিব গৈছিলোঁ তেনে ক্ষেত্ৰত পুলিচ প্ৰশাসনৰ এটা দায়িত্ব থাকে হ'লে শান্তি শৃংখলা বজাই ৰখা যদি পুলিচ প্ৰশাসনে যদি উগ্ৰমূৰ্তি ধৰি প্ৰতিবাদকাৰীক আক্ৰমণ কৰে তেতিয়াহ'লে প্ৰশাসনৰ দায়িত্ব কি আছে তাৰমানে কি তেওঁলোক ব্যৰ্থ আৰু তেওঁলোকে দমন কৰিব নোৱাৰে কাৰণে গৃহৰক্ষী জোৱানৰ দিছপুৰ ঘৰৰ কাৰ্যসূচী আটক কৰা হৈছে কেইবাজনো জোৱানক দিছপুৰ লাষ্ট গেটত উতাল প্ৰতিবাদ গৃহ আৰক্ষী জোৱানৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াই আটক কৰিছে জোৱান কেইজনক চচললৈ লৈ যোৱা হৈছে প্ৰতিবাদী গৃহ আৰক্ষী জোৱানক আজিৰ দিনটোত অসম বিধানসভাৰ শেষৰ দিন আৰু আজিৰ দিনটোতে গৃহৰক্ষী জোৱানসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰাপ্য বিচাৰি তেওঁলোকে এনেদৰে প্ৰতিবাদ কৰিছে আটক কৰা হৈছে কেইবাজনো জোৱানক দিছপুৰ লাষ্ট গেটত উত্তাল প্ৰতিবাদ গৃহৰক্ষী জোৱানৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াই জোৱান কেইজনক আটক কৰিছে চচললৈ লৈ যোৱা হৈছে প্ৰতিবাদী গৃহৰক্ষী জোৱানক প্ৰাপ্য মজুৰীৰ পৰা বঞ্চিতৰ দাবীৰে এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল এইসকল গৃহৰক্ষী জোৱানে ৰাজ্যৰ আটাইকেইখন জিলাৰ আৰু মহকুমা সদৰত আজিৰ দিনটোত সদৌ অসম ছাত্ৰ সন্থাই সাব্যস্ত কৰিলে প্ৰতিবাদ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বান গৰা খহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ লগতে বান খহনীয়া সমস্যা সমাধানৰ দাবীত আছুৱে বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে গুৱাহাটীৰ লগতে মংগলদৈ গোৱালপাৰা ধেমাজি শিৱসাগৰ ডিব্ৰুগড় মানকাছৰ তিনিচুকীয়া বৰপেটা মাজুলী মৰিগাঁও আৰু হাজোতো সাব্যস্ত কৰা হ'ল প্ৰতিবাদ সমস্যা হিচাপে সমাধান কৰিব লাগিব সমস্যা সমস্যা সন্দেহ ৰাষ্ট্ৰীয় সমস্যা হিচাপে তিনিচুকীয়াত অলি যোৱা মৃতদেহ উদ্ধাৰ খোৱাং চাহ বাগিচাৰ খুবাং চাহ বাগিচাৰ খেৰবাৰী ন নম্বৰ ছেকশ্যনত উদ্ধাৰ কৰা হৈছে মৃতদেহটো দেহৰ বিভিন্ন অংশত চোকা অস্ত্ৰই প্ৰহাৰ কৰা চিন স্পষ্ট দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হ'ল ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে হস্পতাললৈ প্ৰেৰণ কৰিছে মৃতদেহটো পুনৰবাৰ জনাও তিনিচুকীয়াত অলি যোৱা মৃতদেহ উদ্ধাৰ কৰা হৈছে খুবাং চাহ বাগিচাৰ খেৰবাৰী ন ন নম্বৰ ছেকশ্যনত উদ্ধাৰ কৰা হ'ল মৃতদেহটো দেহৰ বিভিন্ন অংশত চোকা অস্ত্ৰই প্ৰহাৰ কৰা চিন স্পষ্ট ৰূপত দেখা দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহটো প্ৰেৰণ কৰা হৈছে হাস্পতাললৈ উপাসনা গোস্বামীয়ে উপাসনা কিমান দিনৰ আছিল এই মৃতদেহ চিনাক্ত কৰা হৈছে

এতিয়ালৈকে আৰক্ষী অনুমান কৰা মতে পুৰুষৰ হব লাগে বুলি ইতিমধ্যে এটা কৰা হৈছে ৰশ্মিতাই কিন্তু কব পৰা নাই যিহেতু সম্পূৰ্ণৰূপে উৱলি যোৱা আছিলে আৰু আঘাতৰ চিন বিশেষকৈ অশ্লক্ট দুৰ্বৃত আচলতে মৃতদেশটো যে আচলতে তেওঁলোকে যে যিহেতু আহ কিছু পূৰ্বৰ মৃতদেহ বুলি ইতিমধ্যে জানি পোৱা গৈছে ৰশ্মিতা আৰু আঘাতৰ চিন যদি বিভিন্ন ঠাইত ইতিমধ্যে দেহৰ আমি দেখিবলৈ পোৱা গৈছে নিশ্চয় তাত আহ আচলতে ঘটনা সমগ্ৰ ৰ আৱৰ্তত আছে বৰ্তমান ৰশ্মিতা যিটো মৰণত্তৰ পৰীক্ষা ঘুপিয়াইছিলে অন্য কৰা হৈছিলে সেয়া কিন্তু বস্তুখিনি আমি ক্লিয়াৰ হব আচলতে ৰশ্মিতা এই মৰণত্ত পৰীক্ষা অহাৰ পিছত কিন্তু সেই চাহ বাগিচাৰ সকলে কিন্তু এতিয়া বৰ্তমান আতংকিত হৈ আছে যিহেতু আহ ডুমডুমাত আহ যিটো আহ তিনিচুকীয়াত তালাপৰ এই ঘটনা আৰু তালকৰ যিহেতু কিছুদিন পূৰ্বে এনেধৰণৰ ঘটনা কিছু সংঘটিত হয় চাহ বাগিচা এলেকাৰ বিশেষকৈ ৰশ্মিত সৃষ্টি হয় বহুত দিনৰ আগতে যিহেতু এনেধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ পিছতো আমি যদি দেখিবলৈ পাওঁ ৰাজপথত এনেধৰণে মৃতদেহ পেলাই থৈ যায় আঘাতপ্ৰাপ্তৰ চিন্তাত পোৱা যায় কিন্তু এই ঘটনাই কিন্তু ৰশ্মিতে এটা কথা কৈছে নিৰাপত্তাৰ দিশটো কিন্তু দেখা পোৱা গৈছে যিহেতু আহ কোন সংঘটিত কৰে অতি সোনকালে যাতে এই যি দুৰ্বৃত্ত ধৰা হয় কোনে এই কাৰ্য কৰিছে আৰু এনে কাৰ্য কিন্তু এয়া আজিৰ নহয় ৰশ্মিতা আগতো এনে ঘটনা সংঘটিত হৈছে প্ৰায় প্ৰায় এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকে এতিয়া চাহ বাগিচাৰ যে নিৰাপত্তাৰ যে দিশটো সেয়া কিন্তু এতিয়া ৰশ্মিতা চিন্তাত কৰি পেলাইছে চবকে ধন্যবাদ মংগলত কিলাৰ হাইৱেত পৰিণত হৈছে পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ একেদিনাই পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত দুটাকৈ হিট এন ঘটনা দুটাকৈ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে তিনিগৰাকী মহিলা যুৱতীয়ে পুৱা শাকতোলাত অচিনাক্ত বাহনৰ খুন্দাত দুগৰাকী মহিলা পথাচাৰীৰ মৃত্যু হোৱাৰ পিছতেই দুপৰীয়াৰ ভাগলৈ আন দুৰ্ঘটনাত মৃত্যু হৈছে এগৰাকী যুৱতীৰ চিপাঝাৰৰ বিজুলীবাৰীৰ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দ্বিতীয়টো শোকাব পথ দুৰ্ঘটনা সংঘটিত হল দ্ৰুত বেগী বাহনৰ খুন্দাত প্ৰাণ হেৰুৱালে ৰঞ্জৱাৰা বেগম নামৰ যুৱতীগৰাকীয়ে মৃত যুৱতীগৰাকীৰ ঘৰ চিপাঝাৰৰ মাৰ মাৰৈত প্ৰথমটো দুৰ্ঘটনা সংঘটিত হৈছিল মংগলদৈৰ শাকতোলাত প্ৰাত ভ্ৰমণলৈ বুলি চিপাঝৰ দিশলৈ খোজকাঢ়ি গৈ থকা অৱস্থাত দুগৰাকী মহিলাক মহতিয়াই নিছিলো চিনাক্ত বাহনে এই শোকাবহৰ ঘটনাত পাতলছিংপাৰা গাঁৱৰ ৰীণা বৰুৱা আৰু জানু বৰুৱা নামৰ মহিলা দুগৰাকীৰ মৃত্যু হৈছে দুৰ্ঘটনাস্থলীতে এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে আনগৰাকী মংগলদৈ অসামৰিক চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু হৈছে এই শোকাবহ ঘটনাৰ পিছতে পাতল সিংপাৰা গাঁৱৰ মহিলা দুগৰাকীৰ ঘৰত এতিয়া কান্দোনৰ ৰোল উঠিছে এই ঘটনাত দুয়োটা পৰিয়ালৰ লগতে গাঁওবাসীও শোকত এই পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আপোনালোকে ইয়াৰ আগতেও দেখিছে আপোনালোকৰ মিডিয়াৰ জৰিয়তেও বহুতবাৰ মানুহে প্রতিবাদ সাব্যস্ত করা নম্বৰ ৰাষ্ট্ৰীয় নম্বর রাষ্ট্রীয় প্ৰশাসনৰ ফালৰ পৰা এনেকুৱা একো ব্যৱস্থা এতিয়ালৈকে লোৱা আমি দেখিবলৈ পোৱা নাই আৰু এই পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় রাষ্ট্রীয় মানে মানুহৰ মৃত্যু লোডত পৰিণত হৈছে আমি এইটো আগতেও দেখিছোঁ আৰু এতিয়া এইটো চলি আছে আৰু কিমান দিনলৈকে এই মানে মৃত্যু দুটললৈ উন্নতশ পোন্ধৰ ৰাষ্ট্ৰীয় ঘাইপথটো থাকিব আমি মানে শুনি বা দেখি আমিয়ে নিজে শংকিত হৈ পৰিছোঁতে ফুৰিবলৈ অহা দুগৰাকী তিৰোতাক অচিনাকি গাড়ীয়ে খুন্দিয়াই থৈ গ'ল এজনী স্পটিছে আৰু এজনী হস্পিতেলৰ নিয়াৰ পথত ঢুকাইছে আগৰ সকাবহৰ ঘটনা দুয়োজনী তিৰোতা আমাৰ গাঁৱৰে কটালি গাঁৱৰ নিবাসী এজনীৰ নাম ৰীণা বৰুৱা তেওঁ স্পট ডেট হৈছে আৰু এজনী জানুবোৰক তেওঁক হস্পিটেলত নিয়াৰ পথত তেওঁ ঢুকাইছে এতিয়া কথাটো হৈছে এতিয়া আমাৰ এই যিটো ফ'ৰ লেন অৱস্থাটো নোহোৱা কাৰণে আমাৰ যিটো বাৱন্ন নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এইটো বৰ মানে ভয়াৱহ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বৰ ভয়াৱহ হৈ ঘটিছে আৰু ইয়াত যান জঁটৰ বৰ মানে যান জোঁটৰ কাৰণে প্ৰায় প্ৰতি নিয়ত একোটা একোটা ঘটনা সৰু ডাঙৰ ঘটনা ঘটি আছে আৰু আজিৰ এই ঘটনাটো বৰ দুৰ্ভাগ্যজনক নিশ্চয়কৈ মই উপস্থিত আছোঁ মঙ্গলদৈ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰু এই পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া হৈ পৰিছে কিলাৰ হাইৱে এই ৰাষ্ট্ৰীয় ঘাইপথটোত পাতভ্ৰমণৰ কাৰণে অহা দুগৰাকী মহিলাক আচলতে অচিনাক্ত বাহনে মহতিয়াই থৈ গৈছিল এই স্থানতে সংঘটিত হৈছিল দুৰ্ঘটনাটো আৰু আমি দেখুৱাইছোঁ ইতিমধ্যে দুগৰাকী মহিলাৰ চেণ্ডেল ইয়াতে ইয়াতে পৰি ৰৈছে এই স্থানতেই সংঘটিত হৈছিল দুৰ্ঘটনাটো আৰু মঙলদৈ পতাল সিংপাৰাৰ জানু বৰুৱা আৰু ৰীণা বৰুৱা নামৰ দুগৰাকী মহিলাই প্ৰাতভ্ৰমণৰ সময়ত আহিছিল আৰু অহাৰ সময়তেই অচিনাক্ত বাহনে মহতিয়াই ৰৈ গৈছিল আৰু আমি উল্লেখ কৰিব লাগিব যে মঙলদৈ ফালৰ পৰা অহা বাহনে আচলতে পিছফালৰ পৰা মহতিয়াই থৈ গৈছিল মহিলা দুগৰাকীক স্থানীয় লোক আছে আমি কথাবলৈ চেষ্টা কৰিম যিহেতু এই স্থানত প্ৰায় দুৰ্ঘটনা সংঘটিত হৈ থাকে আৰু এয়া প্ৰথম নহয় প্ৰায় এই স্থানত দুৰ্ঘটনা সংঘটিত হয় আচলতে কিলাৰ হাইৱে বুলি ক'ব লাগিব এই ৰাষ্ট্ৰীয় ঘাইপথটো এতিয়া এতিয়া ভয়ংকৰ ঘটনা হয় ন আমাৰ মানে ইয়াতে আজি দুই তিনি মাহৰ ভিতৰত মানে চাৰি পাঁচশ পাঁচশটাকৈ এক্সিডেণ্ট হৈছে ইয়াতে দুৰ্ঘটনা আজিটো অতি ভয়ংকৰ হৈছে মানে এইটো এই ৰাস্তাটো চেফ হোৱাৰ কাৰণে হৈছে আৰু গাড়ীবিলাক এনেকুৱা দ্ৰুত গতিত মানে চলাচল কৰে মানে এই পথত দাঁতি দি আমি খোজকাঢ়ি যাব ভয় লাগে গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ ৰাইজৰ তৰফৰ ফালৰ পৰা গতিকে ৰাস্তাটো বহল কৰিব লাগে মানে পৰিণ কৰিব লাগে আৰু কিন্তু এতিয়া আজি যিটো এক্সিডেণ্ট হ'ল এওঁলোকৰে মানে দুৰ্ভাগ্য আমি সদায় দেখা পাওঁ তেওঁলোক ৰাতিপুৱা খোজকাঢ়ি খোজকাঢ়িব আহে আমি দেখাই পাওঁ আমি ইয়াতে আমি স্থানীয় বাসিন্দা হয় ইয়াতে ঘৰৰ ওচৰতে এই গাঁওখনত এই আমি এটা কাম কৰোঁ আজি মানে আমি কামত আহোঁতে অলপ দেৰি হ'ল মেনেজাৰে আমাক ফোন কৰি ভাবিছা এনেকুৱা এনেকুৱা কথা মানে এক্সিডেণ্ট এটা হৈছে তোমালোক সোনকালে ইয়াৰ লগতে বিয়লি খবৰৰ পাব বিদিয়াই লৈছো নমস্কাৰ মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল